নমস্কাৰ মোৰ চেনেলৰ অন্য এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি আমি ভিডিঅ'টোত আলোচনা কৰিম আমাৰ কাষতে পোৱা এবিধ বনদৰৱৰ বিষয়ে। আমি সকলোৱে চিনি পাওঁ, খাইছোঁ বিভিন্ন প্ৰকাৰে বনাই, কিন্তু আমি ইয়াৰ ঔষধি গুণৰ বিষয়ে বহুতেই হয়তো নেজানো। আৰু আমি আজি এই ভিডিঅ'টোত টেঙেচি ৰসৰ বিভিন্ন উপকাৰিতা গুণৰ বিষয়ে আলোচনা কৰিম। এতিয়া বলকচোন ভিডিঅ'টো আৰম্ভ কৰোঁ। টেঙেচি টেঙাৰ প্ৰথম মহাঔষধি গুণটো হৈছে ই আমাক দাঁত চাফা কৰাত সহায় কৰে। যেতিয়া আমাৰ দাঁতবোৰ হালধীয়া পৰি যায় তেতিয়া কি কৰিব জানেনে? টেঙেচিৰ পাত ভালদৰে ধুই লৈ পিচি ৰস উলিয়াই ৰাতিপুৱা পানীৰ লগত মিহলাই কুলকুলি কৰিব। তেতিয়া দেখিব দাঁত হালধীয়া পৰাৰ বৰণটো নাইকিয়া হৈ পৰিব। আমাৰ পেটৰ ভিতৰৰ যিকোনো সমস্যা টেঙেচি ৰসে দূৰ কৰিব পাৰে। এই সমস্যাবোৰ দূৰ কৰিবলৈ আপোনালোকে টেঙেচি শাক বিভিন্ন ধৰণে বনাই খাব পাৰে। পিচিও খাব পাৰে, চাটনি হিচাপে খাব পাৰে, পাতত দি খাব পাৰে বা খালী পেটতো খাব পাৰে। তাৰোপৰি ডিচেণ্ট্ৰি, তাৰপিছতে আমাৰ পেটত হজম নোহোৱা, পেট চলা, টনিক ডিচেণ্ট্ৰি এইবিলাকৰ কাৰণেও ই এটা ৰামবাণ ঔষধ। ইয়াৰ ৰস উলিয়াই খাব পাৰে বা পাতত দি পিটিকা কৰিও খালে আমাৰ ডিচেণ্ট্ৰি হওক বা এনেধৰণৰ সমস্যা নাইকিয়া হয়। ইয়াৰ উপৰিও আমাৰ পেটৰ অসুখ হ'লে বা ভালদৰে পায়খানা খোলোচা নহ'লে আমাৰ মুখত ঘাঁ লাগে বা জিভাত ঘাঁ লাগে, তেতিয়া কি কৰিব? টেঙেচিৰ ৰস উলিয়াই গৰম পানীত মিহলাই ৰাতিপুৱা কুল্লা কৰিবচোন, তেতিয়া বহুত আৰাম পাব আৰু মুখৰ ঘাঁও নাইকিয়া হ'ব। আপোনালোকে কমেণ্টত জনাবলৈ নেপাহৰিবচোন টেঙেচি শাক আপোনালোকে কেনেদৰে খায়। আনহাতে ইয়াৰ পিছৰ মহাঔষধি গুণটো হৈছে জণ্ডিছ বেমাৰৰ কাৰণে ই বৰ ভাল। ইয়াৰ এগিলাচ ৰসেই বহুত কাম কৰিব পাৰে। টেঙেচিৰ ৰস উলিয়াই খালী পেটত সেৱন কৰিলে এই বেমাৰৰ পৰা আপোনালোকে দূৰ হ'ব পাৰিব আৰু কমচে কম 2 সপ্তাহ এনেদৰে খাব লাগিব। আনহাতে আভোক লগা, খাবলৈ মন নোযোৱা বেমাৰতো এই ঔষধবিধ বহুত ভাল। গতিকে আজিৰ ভিডিঅ'টো ইমানেই আছিল। আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। যদি ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নেপাহৰিব।